বিটিএডিৰ নিৰ্বাচনক লৈ গুৰুত্বপূৰ্ণ ঘোষণা মন্ত্ৰী হিমন্ত বিশ্বৰ নিৰ্বাচন নিবিচাৰে চৰকাৰে কোভিড ট্ৰাকৰ বাবে নিৰ্বাচন পিছুৱাবলৈ অনুৰোধ চৰকাৰৰ বিটিএডিত নিৰ্বাচনক লৈ জল্পনা কল্পনা চলি থকাৰ মাজতেই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শনিবাৰে বিটিএডিৰ নিৰ্বাচনক লৈ চৰকাৰৰ স্থিতি স্পষ্ট কৰিলে অক্টোবৰত অনুষ্ঠিত নহবও পাৰে নিৰ্বাচন কোভিড পৰিস্থিতিৰ পৰ্যালোচনা স্বাস্থ্য বিভাগৰ মই এইটো বস্তুৰ কাৰণে স্বাস্থ্য বিভাগে স্পষ্ট কৰি ৰাজ্যৰ নিৰ্বাচনী আয়োগক কৈছে যে বিটিএডি ইলেকশ্যনটো আপোনালোকে পিছুৱাই দিয়ক বা বিটিএডি ইলেকশ্যনটো বৰ্তমান ৰাখি থওক কাৰণ নহলে এটা বিভীষিকাময় পৰিৱেশ হ'ব অচিৰে অন্ত পৰিব ৰাজ্যপালৰ শাসন ৰাজ্যপালৰ শাসন অন্ত পৰাৰ পূৰ্বে বিটিএডিত আৰম্ভ হৈছিল নিৰ্বাচনী কুচকাৱাজ পৰিষদীয় নিৰ্বাচনৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাইছিল বিপিএফ ইপিপিএলৰ লগতে আন ৰাজনৈতিক দলসমূহে বিটিচিৰ ইলেকশ্যন বৰ্তমান বন্ধ কৰি দিয়ক মডেল কোড অফ কণ্ডাক্ট উইথড্ৰ কৰি দিয়ক কোভিডৰ মহামাৰীৰ ত্ৰাসৰ মাজতে বিটিএডিত নিৰ্বাচন অনুষ্ঠিত হলে পৰিস্থিতি ভয়ানক হ'ব বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰীৰ বিটিচি মানে বেমাৰটো বিটিচিত নাথাকে নলবাৰীটো থাকিব বিটিচি চাৰিখন জিলাত আহিব বৰপেটাত আহিব দৰঙত আহিব শোণিতপুৰত আহিব অক্সিজেনৰ নাটনি হৈ গৈছে ইতিমধ্যে গতিকে আমি মেনেজ কৰিব নোৱাৰা কংগ্ৰেছলৈ উভতি যোৱা সন্দৰ্ভত কংগ্ৰেছ নেতা ভূপেন বৰাই শেহতীয়াভাৱে কৰা মন্তব্য সম্পৰ্কত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য 2012 চনৰ পৰিৱেশ নাই টাইম মেচিনেৰে উভতিব পাৰিলে কথা সুকীয়া আছিল এইবিলাক কৰিব নাপায় এইবিলাক তেওঁলোকে এইবিলাক কথা ক'ব নাপায় মোৰ ভূপেন ভাল ল'ৰা কিন্তু এইবিলাক মোক লৈ জল্পনা কল্পনা কৰিব নাপায় সেইবিলাক পৰিৱেশ কেতিয়াবাই পাৰ হৈ গৈছে 2012 চনলৈকে যদি আমি চব উভতি যাব পাৰোঁ টাইম মেচিনৰ জৰিয়তে তেতিয়া কিবা হ'ব পাৰে কিন্তু যিহেতু টাইম মেচিন নাই গতিকে এতিয়া আৰু সেইবিলাক কথা পাতিব নাপায় আৰু সেইবিলাক কথা পাতিলে তেওঁলোকেও দুখ পাব ময়ো দুখ পাম শনিবাৰে চি এম চি এইচত অনুষ্ঠিত প্ৰধানমন্ত্ৰীৰ 70 সংখ্যক জন্মদিন উপলক্ষে সপ্তাহজোৰা কাৰ্যসূচীৰ আৰম্ভণি কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্বই এই কাৰ্যসূচীত 70 জনীয়া শিশুক উন্নত বিনামূলীয়া চিকিৎসা কৰাৰ কাৰণে বেংগালোৰ আৰু কলিকতালৈ উন্নত চিকিৎসাৰ বাবে পঠায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনৰ লগত সংগতি ৰাখি ৰাষ্ট্ৰই যি সেৱা সপ্তাহ পালন কৰিছে তাত ৰাজ্যখনৰ স্বাস্থ্য বিভাগেও অংশগ্ৰহণ কৰাৰ উদ্দেশ্যে আমি 6 গৰাকী শিশুক আজি আমি বনমেৰু ট্ৰান্সপ্লাণ্টৰ কাৰণেও আমি বিনামূলীয়াকৈ চিকিৎসা কৰাৰ সিদ্ধান্ত লৈছোঁ ভিডিঅ' জাৰ্নেলিষ্ট কালিদাসৰ সহযোগত পূজা দাসৰ ৰিপৰ্ট আছাম টকছ আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আছাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এ চি চিৰ 9 নম্বৰত আৰু জে চি চিৰ 375 নম্বৰত